যেতিয়া মানুহৰ জীৱনত সুখ ধন সম্পত্তি থাকে তেতিয়ালৈকে মানুহে ভগৱানক চিনি নাপায় যেতিয়া মানুহৰ অলপ দুখ নতুবা ঘৰত অপায় অমংগল হৈছে বুলি ভাবে তেতিয়াহে মানুহে ভগৱানক পূজা অৰ্চনা কৰিবলৈ আৰম্ভ কৰে আৰু তেতিয়া মানুহে ভগৱানক বিচাৰি দূৰ দূৰণিত গৈ পূজা অৰ্চনা কৰি পাপ পাপৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে পূজা অৰ্চনা কৰিগৈ ভগৱানক বিচাৰি দূৰ দূৰণিত গ'লেই যে ভগৱানক পাব তেনে নহয় ভগৱান আপোনাৰ হৃদয়ত আছে আপোনাৰ ঘৰত আছে আপোনাৰ সকলোতে আশে পাশে ভগৱান আছে কিন্তু আপুনি ভগৱানক এটা সুস্থ মন লৈ পিনি বিচাৰিব লাগিব আপুনি যদি অলপ হিংসা ভাৱ লৈ পিনি ভগৱানক পূজা অৰ্চনা কৰে তেন্তে আপুনি ভগৱানৰ পৰা একো নাপায় আপুনি যেতিয়ালৈকে ভগৱান পৃথিৱীত আছে বুলি বিশ্বাস কৰিব তেতিয়ালৈকে আপোনাৰ হৃদয়ত ভগৱান বাস কৰিব আপুনি যেতিয়াই টকা পইচা ধন সম্পত্তি পাই ভগৱানক পাহৰি যাব সেই মুহূৰ্ততেই আপোনাৰ পৰা ভগৱান আঁতৰি যাব আপুনি ভাবে যে মই পূজা অৰ্চনা কৰিয়েই মোৰ পাপ খণ্ডন কৰিম কিন্তু তেনে নহয় আপোনাৰ পাপ খণ্ডন কৰিবলৈ হ'লে ভগৱানক পূজা অৰ্চনা কৰিলে ভগৱানে আপোনাৰ পাপ খণ্ডন কৰি নিদিয়ে যদি তেনে কৰি দিয়া হ'লে পৃথিৱীত পাপ নহ'লেই হয় আপুনি ভগৱানক পাবৰ কাৰণে বা পাপ পাপৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে অলপ দুখীয়া মানুহক সহায় কৰিও আপুনি পুণ্য ঘটিব পাৰে নহ'লে ৰাস্তা ঘাটত থকা কুকুৰ মেকুৰী কিবা এটা অলপ খুৱাই হ'লেও আপুনি পাপৰ পৰা পৰিত্ৰাণ পাব পাৰে নহ'লে আপুনি যিসকল ব্যক্তিয়ে এসাঁজ খাই এসাঁজ নোখোৱাকৈ লঘোণে ভোকে থাকে সিহঁতকো আপুনি এসাঁজ খুৱাইও আপুনি পাপৰ পৰা পৰিত্ৰাণ পাব পাৰে